খেলপথাৰৰ বাগ বিতণ্ডা ইনষ্টাগ্ৰাম ষ্টৰিলৈ। ইনষ্টাগ্ৰাম ষ্টৰিত বিৰাট কোহলিক নবীন উলহকৰ ট্ৰল। কিং কোহলিক ট্ৰল কৰি নিজেই ট্ৰলৰ সন্মুখীন নবীন উলহক। নবীন উলহক আফগানিস্তানৰ এজন ক্ৰিকেট খেলুৱৈ। বৰ্তমান নবীন উলহকে ভাৰতত খেলি আছে IPL। বিগত কিছুদিন ধৰি নবীন উলহকে ক্ৰিকেটৰ প্ৰদৰ্শনতকৈ নিজৰ ব্যৱহাৰৰ বাবেহে আছে চৰ্চাত। নবীন উলহকৰ লগত এখন IPL মেচত বাক বিতণ্ডা হৈছিল ৰয়েল চেলেঞ্জাৰ্ছ বেংগালুৰুৰ কেপ্টেইন কিং কোহলিৰ লগত। পিছত এই বাক বিতণ্ডাৰ মাজত লক্ষ্ণৌৰ ছুপাৰ জায়েণ্টৰ মেণ্টৰ গৌতম গম্ভীৰ সোমোৱাৰ লগে লগেই এই বাক বিতণ্ডা হৈ পৰে এক ডাঙৰ বাক বিতণ্ডা। এক মিনিট আৰম্ভ হোৱা এই বাক বিতণ্ডা যেন এতিয়াও অন্ত পৰিব বিচৰা নাই। খেলপথাৰত আৰম্ভ হোৱা এই বাক বিতণ্ডা এতিয়া গৈ পালেগৈ ইনষ্টাগ্ৰাম ষ্টৰিলৈ। মঙলবাৰে ৱানখেড়ে ষ্টেডিয়ামত ৰয়েল চেলেঞ্জাৰ্ছ বাংগালুৰুৰ মুখামুখি হৈছিল মুম্বাই ইণ্ডিয়ানছৰ বিৰুদ্ধে। টছত জয়ী হৈ মুম্বাই ইণ্ডিয়ানছেই বলিং কৰাৰ লয় সিদ্ধান্ত। প্ৰথম অভাৰতেই এক ৰাণ সংগ্ৰহ কৰি প্ৰেভিলিয়নমুখী হয় বিৰাট কোহলি। আৰু কোহলি প্ৰেভিলিয়নমুখী হোৱাৰ পাছৰ অভাৰত বলিং কৰিবলৈ আহে মুম্বাই ইণ্ডিয়ানছৰ পীযুষ চাওলা। সেই সময়ত নবীন উলহকে নিজৰ হোটেলৰ কোঠাত চাই আছিল খেল। পীযুষ চাওলাই বলিং কৰি থকাৰ এখন ফটোৰ লগতে কাটি থোৱা কেইটামান আমৰ ফটো সংলগ্ন এটা পোষ্ট নবীন উলহকে নিজৰ ইনষ্টাগ্ৰাম ষ্টৰীত শ্বেয়াৰ কৰে। নবীনে ইনষ্টাগ্ৰাম ষ্টৰীত কেপশ্যনত লিখে চুইট মেংগোজ। এই ষ্টৰীটো দেখাৰ লগে লগে ক্ৰিকেট প্ৰেমী ৰয়েল চেলেঞ্জাৰ্ছ বাংগালুৰু আৰু লক্ষ্ণৌ ছুপাৰ জায়েণ্টৰ মাজত অনুষ্ঠিত হৈ যোৱা মেচখনলৈ আকৌ এবাৰ মনত পৰিল। লগতে লক্ষ্ণৌৰ ছুপাৰ জায়েণ্ট আৰু গুজৰাট টাইটানছৰ আন এখন মেচলৈ মনত পৰিল, য'ত ঋদ্ধিমান সাহা আৰু শুভমন গিলে লক্ষ্ণৌৰ ছুপাৰ জায়েণ্টৰ বিৰুদ্ধে দেখুৱাইছিল বেটিং বিক্ৰম। লগতে মেচখন উপভোগ কৰি বিৰাট কোহলিয়ে ঋদ্ধিমান সাহাৰ এখন ফটো আপলোড কৰাৰ লগতে সাহাক টেগ কৰি লিখে কি খেলুৱৈ হয়। এতিয়া এই ষ্টৰী যুদ্ধে যিয়ে আৰম্ভ কৰক বা নকৰক, ক্ৰিকেট অনুৰাগীসকলেই খুব উপভোগ কৰে এই পোষ্টবোৰ। এতিয়া লক্ষণীয় হ'ব বিৰাট কোহলিয়ে নবীন উলহকৰ এই ইনষ্টাগ্ৰাম ষ্টৰী উত্তৰ দিয়ে নে নিদিয়ে। স্পৰ্টছ ডেস্ক ৰিপৰ্ট, দি ক্ৰছ কাৰেণ্ট।